বন্ধু বান্ধৱীসকল, মানৱ জীৱনত অৰ্থৰ প্ৰয়োজন সকলোৰে আছে। প্ৰত্যেক মানুহে বিচাৰে যে মোৰ হাতত বহু ধন থাকক, যিয়ে তেওঁ সকলোৰ অভাৱ পূৰণ কৰিব পাৰে আৰু পৰিয়ালটিক ভালকৈ পোহপাল দিব পাৰে। কিন্তু ইয়াৰ বাবে অধিক পৰিশ্ৰম কৰাৰ ফলতো ঘৰত অৰ্থৰ অভাৱে দেখা দি থাকে। ইয়াৰ কাৰণ হ'ল ঘৰত থকা বাস্তুৰ দোষ বা জন্মকুণ্ডলীত থকা গ্ৰহৰ দোষো হ'ব পাৰে। সেয়েহে আপুনি যদি শুদ্ধ মনেৰে আৰু শ্ৰদ্ধাভাৱেৰে শুক্ৰবাৰ দিনটিত মা লক্ষ্মীৰ লগতে তেওঁৰ স্বামী ভগৱান বিষ্ণুক শুদ্ধ ভাৱনাৰে পূজা ও আৰাধনা কৰিব পাৰে, তেন্তে মা লক্ষ্মী সুপ্ৰসন্ন হয় আৰু আপোনাৰ সকলো সমস্যা দূৰ কৰিব। লগতে গ্ৰহৰ দোষ থাকিলেও সেইবোৰ নিবাৰণ হ'ব। বৃহস্পতিবাৰ আৰু শুক্ৰবাৰ দিনটিত লক্ষ্মীনাৰায়ণক পূজা কৰিলে অত্যন্ত মংগল হয়। প্ৰত্যেক বৃহস্পতিবাৰ আৰু শুক্ৰবাৰ দিনটিত শুই উঠি লক্ষ্মীনাৰায়ণক আবাহন কৰা উচিত আৰু স্নান আদি কৰি শুদ্ধ বস্ত্ৰ পৰিধান কৰি দুৱাৰদলিত পানীত অলপ হালধি মিলাই ছটিয়াই দিব আৰু শুদ্ধ মনেৰে এটি শুদ্ধ প্ৰদীপ প্ৰজ্বলিত কৰিব। প্ৰদীপ জ্বলাই ভগৱান বিষ্ণুৰ এই মহামন্ত্ৰটি যিমানবাৰ পাৰে জপ কৰিব। ওম নমো ভগৱতে বাসুদেৱায়। ইয়াৰ দ্বাৰা আপোনাৰ জীৱনলৈ সুখ সমৃদ্ধিয়ে বিৰাজমান কৰিব, লগতে মা লক্ষ্মীয়ে ঘৰত বাস কৰিব। দ্বিতীয়তে শুক্ৰবাৰে স্নান আদি কৰি শুদ্ধ বস্ত্ৰ পৰিধান কৰি মা লক্ষ্মীৰ এই গায়ত্ৰী মন্ত্ৰটি 108 বাৰ জপ কৰিলে মা লক্ষ্মী অত্যন্ত সন্তুষ্ট হয়। এই গায়ত্ৰী মন্ত্ৰটি হৈছে মহাদেৱস্য বিদ্মহে বিষ্ণু পত্নস্য ধীমহে তন্নো লক্ষ্মী প্ৰচোদয়াত। এই মন্ত্ৰটি জপ কৰিলে মা লক্ষ্মী অত্যন্ত সন্তুষ্ট হয় আৰু ভক্তক দুহাত ভৰি আশীৰ্বাদ প্ৰদান কৰে। এই মন্ত্ৰ জপ কৰাৰ সময়ত পদ্মবীজৰ মালা ব্যৱহাৰ কৰিব পৰাটো